পৰপুৰৰ ৰোখেশ্বৰ বৰুৱা আৰু ভুৱনেশ্বৰ বৰুৱা ক্ৰীড়া ক্ষেত্ৰত উদুলি মুদুলি পৰিৱেশ, ৰং তুলিকাৰে জীপাল পৰিৱেশত এজাক শিশু, গোৱৰপুৰৰ প্ৰেছ ক্লাবৰ সহযোগত আৰু শিৱসাগৰ মইনা পাৰিজাতৰ আতিথ্যত এক মুকলি পৰিৱেশত কণখন শিশুসকলৰ মাজত অনুষ্ঠিত চিত্ৰাংকন প্ৰতিযোগিতাত শতাধিক প্ৰতিযোগীৰ অংশগ্ৰহণ। প্ৰতিযোগীসকলে আৰ্ট পেপাৰত বিভিন্ন ৰঙেৰে ঠাইতে অংকন কৰিলে নদ নদী নাও চৰাইকে ধৰি বিভিন্ন ছবি। পিছে প্ৰতিযোগিতাৰ ফলাফল ঘোষণা হ'ব আগন্তুক 20 জানুৱাৰীতে। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাকুৰ ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।